বিমল বৰা ডাঙৰীয়া আমাৰ মাজত উপস্থিত অসম চৰকাৰৰ মুখ্য সচিব শ্ৰী ৰবি কোটা ডাঙৰীয়া দূৰদৰ্শনৰ ডাইৰেক্টৰ জেনেৰেল শ্ৰীমতী কাঞ্চন প্ৰসাদ ডাঙৰীয়ানী আমাৰ মাজত উপস্থিত থকা সাংস্কৃতিক বিভাগৰ প্ৰধান সচিব কল্যাণ চক্ৰৱৰ্তী ডাঙৰীয়া অসম চৰকাৰ আৰু দূৰদৰ্শনৰ বিষয়া কৰ্মচাৰীসকল আৰু উপস্থিত সুধিবিন্দ অসমবাসীৰ বাবে আজিৰ দিনটো এটা ঐতিহাসিক দিন লাচিত বৰফুকনৰ গৌৰৱময় গাথা বিস্তৃত পৰিসৰত প্ৰচাৰ কৰিবৰ বাবে প্ৰচাৰ ভাৰতীৰ সৈতে অসম চৰকাৰে আজি এখন বুজাবুজিৰ চুক্তি চহী কৰিছে এই চুক্তিৰ আধাৰত ৰাজ্য চৰকাৰ আৰু প্ৰচাৰ ভাৰতীয়ে যৌথভাৱে লাচিত বৰফুকনৰ বীৰত্বৰ গাথাক বাৱন্নটা এপিছ'ডত ধৰি ৰাখিবৰ বাবে চেষ্টা কৰিব আৰু প্ৰথমবাৰৰ বাবে লাচিত বৰফুকনৰ জীৱনৰ ওপৰত ৰাষ্ট্ৰীয়ভাৱে এটা তথ্যচিত্ৰ বা ডকুমেণ্টেৰী আদিৰ জৰিয়তে তেখেতৰ জীৱন গাঁথাক নৱ প্ৰজন্মৰ বাবে গৌৰৱ গাঁঠা হিচাপে ধৰি ৰখাৰ বাবে প্ৰচেষ্টা কৰিব আমি সকলোৱে জানো যে দুবছৰ আগতে অসম চৰকাৰৰ সৌজনত আমি লাচিত বৰফুকনৰ চাৰিশতম জন্ম জয়ন্তী উদযাপন কৰিছিলোঁ ৰাজ্যত আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত সাতদিন কৰি গ্ৰহণ কৰা সেই বিস্তৃত কাৰ্যসূচীয়ে লাচিত বৰফুকনৰ ওপৰত সমগ্ৰ দেশৰ দেশতে এক কৌতুহলৰ সৃষ্টি কৰিছিল আৰু তাৰ ফলত লাচিত বৰফুকনৰ বিষয়ে জনাৰ আগ্ৰহ মানুহৰ মাজত বৃদ্ধি পাইছিল আমি যদি চাৰিশতম জন্ম জয়ন্তী পালনৰ পিছত কোনোবাই যদি আমি গুগলত চাওঁ লাচিত বৰফুকন এই নামটো যথেষ্ট চাৰ্জ হৈছিলে আৰু চাৰিশতম জন্ম জয়ন্তীৰ আগত লাচিত বৰফুকনক চাৰ্চ ইঞ্জিনে যিধৰণে ধৰিছিলে আৰু আজি তেখেতৰ নামত বহুখিনি ৰিডিং মেটেৰিয়েলছ বা বহুখিনি কথা বতৰা আজি আমি ছ'চিয়েল মিডিয়াত দেখা পাওঁ আৰু লাচিত বৰফুকনৰ বিষয়ে অসমৰ মানুহে নহয় সমগ্ৰ দেশৰ মানুহে জনাৰ আগ্ৰহো আমি ইণ্টাৰনেটত দেখা পাওঁ ৰাজ্য চৰকাৰে ইতিমধ্যে লাচিত বৰফুকনৰ এখন সৰ্বজন সকলোৱে গ্ৰহণ কৰিব পৰা এখন পুত কিতাপ প্ৰকাশ কৰি উলিয়াইছিলে অৰূপ দত্ত ডাঙৰীয়াৰ সম্পাদনাত আৰু ইতিমধ্যে সেইখনক আমি চৌব্বিছটা ভাৰতীয় ভাষাত আমি প্ৰকাশ কৰিছিলোঁ ইয়াৰ পিছত আমি সকলোৱে জানো যে এশ পঁচিছ ফুট উচ্চতাৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই হুলুঙাপাৰত উদ্বোধন কৰিছিল ইয়াৰ পিছত আৰু এটা আমাৰ প্ৰচেষ্টা চলি আছে আলাবৈত সেই শৰাইঘাটৰ যুদ্ধৰ সময়তে প্ৰাণ দিয়া দহ হাজাৰ সৈনিকৰ স্মৃতিত এখন সুন্দ সুন্দৰ ৰণ উদ্যানৰ নিৰ্মাণ আৰু মই ভাবোঁ যে অহা বছৰলৈকে সেই উদ্যানখনৰ নিৰ্মাণ বা স্মৃতিসৌধৰ নিৰ্মাণো আমি সমাপ্ত কৰিব পাৰিম এই গোটেই প্ৰচেষ্টা আমি মাত্ৰ এটা অনুষ্ঠান কৰিয়ে এৰি দিম তেনেকুৱা এটা প্ৰৱণতা সাধাৰণতে সোণালী জয়ন্তী হীৰক জয়ন্তী আদিৰ লগত সমা সমাৱেষ্ট হৈ থাকে অনুষ্ঠানটোৰ পিছত তাক স্থায়িত্ব বা যুগমীয়া কৰাৰ প্ৰয়াস আৰু প্ৰচেষ্টা আমি সাধাৰণতে দেখা নাপাওঁ লাচিতৰ জন্ম জয়ন্তীক পালন কৰাৰ পিছত আমি এটা দায়িত্ব হিচাপে গ্ৰহণ কৰিছিলোঁ যে লাচিত বৰফুকনক আমি ৰাষ্ট্ৰীয় মানচিত্ৰত প্ৰতিষ্ঠা কৰিম আৰু সেই জাতীয় দায়িত্ব নিৰ্বাহনৰ বাবে আমাৰ প্ৰচেষ্টা এটাৰ পিছত এটা আমি হাতত তুলি গৈ আছোঁ আৰু আমি প্ৰতিটো প্ৰচেষ্টাতে সফলতাও আমি দেখা পাইছোঁ প্ৰচাৰ ভাৰতীয়ে বাৱন্নতা খণ্ডত লাচিত বৰফুকনৰ জীৱন বিশেষকৈ শৰাইঘাট যুদ্ধৰ নেপথ্যৰ কাহিনী মিৰজুমলাৰ অসম আক্ৰমণ মোগল সম্ৰাটলৈ অসমৰ ৰাজকুঁৱৰী ৰমণী গাভৰুৰ গমন আমাৰ সমগ্ৰ অৰ্থনীতিৰ ওপৰত অহা হেঁচা চক্ৰধৰ সিংহই কৰকাতল দিবলৈ কৰা কৰক দিয়াৰ ক্ষেত্ৰত কৰা অনীহা পৰৱৰ্তী পদ পৰ্যায়ত কৰকাতল দিবলৈ অমান্তি হোৱা সমান্তৰালভাৱে যুদ্ধৰ বাবে লাচিতৰ প্ৰস্তুতি আৰু কি ধৰণে লাচিতে এটা খুব উন্নত ৰণকৌশলৰ দ্বাৰা গুৱাহাটীক দখল কৰা আৰু পিছত গুৱাহাটীক পুনৰ দখল কৰিবলৈ অহা ৰামসিংহৰ সেনাবাহিনীক কেনেকৈ পৰাজিত কৰা আৰু পৰাজয়ৰ পিছত ৰামসিংহই লাচিতৰ সমৰ কৌশলক উচ্চ স্তৰে প্ৰশংসা কৰা এই গোটেই কাহিনীটো আমি বাৱন্নটা এপিচ'ডৰ মাজেৰে ধৰি ৰাখিবলৈ চেষ্টা কৰিম ইয়াৰ বাবে যিখন কমিটি কৰা হৈছে যিখনে স্ক্ৰিপ্ট আদি চাব তাত অসম চৰকাৰৰ প্ৰতিনিধিও থাকিব আৰু মই প্ৰচাৰ ভাৰতীক অনুৰোধ কৰিম যে যিকোনো ঐতিহাসিক চৰিত্ৰক অংকন কৰোঁতে সেই চৰিত্ৰটোক লৈ থকা ৰাইজৰ আৱেগ আৰু ৰাইজৰ বিশ্বাসক আমি যাতে প্ৰাধান্য দিওঁ মে एक रिक्वेस्ट करना चाहूँगा जब हमारा स्क्रिप्ट होगा या ड्रेस वगैरह कॉस्ट्यूम का निर्माण होगा या जब भी हमारा बैकग्राउंड म्यूजिक वगैरह का निर्माण होगा मेरा निवेदन होगा कि आसाम का जो कल्चर है हमारे जो हिस्ट्री है और हमारे जो जनजीवन में जो विश्वास है लाचित को लेके उनका साथ कॉम्प्रोमाइज ना किया जाए ज़रूरत होने से हम स्क्रिप्ट एक बार दिखाएगा दो बार दिखाएगा तीन बार दिखाएगा कॉस्ट्यूम वगैरह हम दो तीन बार किस किसलिए लोगों का एक सेंटिमेंट एंड इमोशन अटैच होते हैं तो हमें बहुत ही जल्दी करने का बजा हमको देखना चाहिए ये एक हिस्टोरिकली डॉक्यूमेंट्री बने इसका विषय में हमें पूरा ध्यान देना चाहिए नहीं तो लोगों का एक स्वाभिमान में खेत पहुंच जाने से पूरा प्रोजेक्ट स्पाइट ऑफ गुड एफोर्ट प्रोजेक्ट में ही क्वेश्चन मार्क आ जाते हैं तो मेरा निवेदन होगा कि इसको बहुत ही आ, एक उस समय का जो हमारे हिस्ट्री था हमारे हमारे इतिहास था उनको एप्रिशिएट करके हमें बहुत ही सेंसिटिविटी का साथ इसको ट्रीट करना पड़ेगा फिल्म को डॉक्यूमेंट्री को सो so देट कोई स्टेज में लोगों लोगों का दिल में कोई खेस ना पहुंचे तो इतना मेरा निवेदन होगा कि इतना ध्यान रखा जाए बाकी मेरा विश्वास है कि प्रसार भारती बहुत ही अच्छा क्वालिटी प्रोडक्शन करेगा आगले गई मोर मन के इच्छा थे लाचित बरफुक ऊपर খুব হাই কোৱালিটিৰ তিনি ঘণ্টাৰ চিনেমা এখন কৰা যিখন নেকি খুব হাই কোৱালিটি হয় কমাৰ্চিয়েলি এণ্ড হিষ্টৰিকেলি দুয়োটা দিশৰ পৰা তেনেকুৱা এখন চিনেমা কৰাৰো আমাৰ ইচ্ছা থাকিব আৰু ডেফিনেটলি আমি সেইধৰণে আগুৱাই গৈ থাকিম পুনৰ এবাৰ প্ৰচাৰ ভাৰতী আৰু অসম চৰকাৰৰ সাংস্কৃতিক বিভাগক ধন্যবাদ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ